হ্যালো ফ্রেন্ডস, মই ঋতুপর্ণ আর আজি এটা নতুন একটা টপিক এটা লৈ পেলাই আপনার ওসর আইসো। আজি মোর নতুন টপিকটো যেটো হৈছে সেই টপিকটো একচুয়ালি আপনার সকলোৱে চিনাকি। তার আগত মই বাৰু আপোনালোকৰ খবৰ খাতিখিনি সুধি লৈছো, কারণ আপোনালোক ঠিকে থাকিলে মোৰ ভিডিওবিলাক চাব আৰু মোৰ ভিডিওবিলাকৰ সাপোর্টও আপোনালোকে কৰিছে যথেষ্টখিনি, আৰু তাৰ কাৰণে মই সকলোকে মোৰ ফালৰ পৰা ধন্যবাদ জ্ঞাপন কৰিছো। সকলোৰে চাগে ভাল ন, তেতিয়াহলে যে ভাল নে বেয়া নে কি সবরে ভাল হওয়াটোৱে মই বিচাৰো, আৰু মোক এই ভিডিওটো কমেন্টছত জনাব সকলোৰে খবৰ কেনেকুৱা। তেতিয়ালে বলক আজি তেতিয়ালে মই যিটো টপিকৰ ওপৰত ডিসকাছ কৰিব ওলাইছো সেই টপিকটোৰ বিষয়ে কওঁ। সেই টপিকটো একচুয়ালি মোৰ ব্ৰেইনত হঠাতে আহিল। একচুয়ালি হঠাৎ কিয় আহিল, মই আগতে দেখিছিলোঁ, আগত নহয় এতিয়াও মই কিছুমান জাগাত দেখোঁ, আমাৰ যিখিনি জেন্টছখিনিৰ কথা কৈছোঁ, জেন্টছৰ কিছুমান যিবিলাক পুৰণা যিবিলাক এজেড এজেড মানুহ কেতিয়াও যেতিয়া পেচাব কৰে প্ৰস্ৰাৱ কৰে, পেচাব কৰাৰ টাইমত যিকোনো এটা জাগাত বা সেই বাথৰুমতে পেচাব কৰক বা য'তে পেচাব নকৰক কিয় বহি লৈ পেলাই পেচাব কৰে। কিন্তু কিছুমানে থিয় হৈ পেলাই পেচাব কৰে আৰু কিছুমানে বহি লৈ পেলাই পেচাব কৰে। গতিকে যিজন মানুহে বহি লৈ পেলাই পেচাব কৰে তেখেতেতো এনেই পেচাব নকৰে, গতিকে বহি লোৱাৰ কাৰণটোনো কি? তেতিয়া মোৰ ব্ৰেইনত একচুৱেলি খেলালে, বহুতে কয় পেচাব এনেই কৰিব নাপায়, পেচাব ত'ত কৰিব নাপায়, অ'ত কৰিব নাপায়, কিহৰ কাৰণে নাপায় সেইটোৰ ওপৰত মই একচুৱেলি নানা ধৰণৰ কিতাপ অলপ ষ্টাডি কৰিলোঁ, নানা ধৰণৰ ইণ্টাৰনেটতো ৰিচাৰ্চ কৰিলোঁ, তাৰপিছত কেইটামান পইণ্ট মই উলিয়ালোঁ গুৰুত্বপূৰ্ণ পইণ্ট। এতিয়া মই সেই চাৰিটা অনলি গুৰুত্বপূৰ্ণ পইণ্ট ওলাইছোঁ, সেই চাৰিটা গুৰুত্বপূৰ্ণ পইণ্টকে আজি আপোনালোকৰ ওচৰত ক'ব বিচাৰিছোঁ। একচুৱেলি তেতিয়ালৈ মোৰ আজি যদি ভিডিঅ'ৰ যদি শিৰোনামা হয়, ভিডিঅ'টোৰ যদি টাইটেল হয়, তেতিয়াহ'লে টাইটেলটো হ'ব পেচাব য'তে ত'তে কৰিব নাপায় কিয়, বা পেচাব কৰাৰ আগতে আমি কি গুণ মানি চলিব লাগে, নতুবা আগৰ দিনৰ মানুহবিলাকে পেচাব কৰোঁতে কিয় কৈছিল যে য'তে ত'তে পেচাব কৰিব নাপায় বা থিয় হৈ পেলাই পেচাব কৰিব নাপায়, সদায় বহি লৈ পেলাইহে পেচাব কৰিব লাগে। গতিকে তেতিয়াহ'লে বলক আমি এতিয়া মেইন পইণ্টলৈকে আহোঁ। নাম্বাৰ ওৱান পইণ্ট, আপুনি যদি বা মই যদি সূৰ্যৰ ফালে চাই পেলাই যদি পেচাব কৰোঁ, মানে সূৰ্যৰ দিশ হৈ পেলাই যদি সূৰ্যৰ ফালে চাই পেলাই যদি আমি পেচাব কৰোঁ, এটা বোলে মূৰৰ বিষ হোৱাৰ অন্যতম কাৰণ হৈছে এইটো। নাম্বাৰ টু, আপুনি যদি চন্দ্ৰৰ ফালে চাই পেলাই যদি পেচাব কৰে ইভিনিং বা ৰাতি, তেতিয়াহ'লে শুক্ৰ নষ্ট হয় বুলি কোৱা যায়। নাম্বাৰ থ্ৰী, যদি আপুনি বহি পেলাই পেচাব নকৰে থিয় হৈ পেলাই পেচাব কৰে, তেতিয়াহ'লে বোলে আমাৰ ইন্দ্ৰিয়ৰ শক্তি ক্ষয় হয়। আৰু নাম্বাৰ ফ'ৰ্থ, যদি আপুনি পানীত পেচাব কৰে, পানীত যদি প্ৰস্ৰাৱ কৰে, তেতিয়াহ'লে বোলে বহুমূত্ৰ ৰোগ মিনছ ডায়েবেটিছ হোৱাৰো চান্স থাকে। গতিকে এই চাৰিটা যি চাৰিটা মই ক'লোঁ, একচুৱেলি কিমান ইয়াৰ বৈজ্ঞানিক যুক্তিযুক্ততা কিমান আছে এইটো মই এতিয়াও ক'ব খোজা নাই, কাৰণ মই কিতাপত পাই পেলাই বা কিছুমান ইণ্টাৰনেটত ৰিচাৰ্চ কৰি পেলাই একচুৱেলি মোৰ ব্ৰেইনত খেলালে। একচুৱেলি পেচাব কৰোঁতে বহুতে নানা নানা ধৰণৰ নিয়ম পালন কৰে, সূৰ্যৰ ফালে চাই পেলাই পেচাব নকৰে, চন্দ্ৰৰ ফালে চাই পেলাই পেচাব নকৰে, থিয় হৈ পেলাই পেচাব নকৰে, বহি পেলাই পেচাব কৰে, কাৰণ তাৰে আৰু যাক যাক মই কুৱেশ্যনটো সুধিছোঁ, যোনে বহি পেলাই পেচাব কৰে তাকো যদি মই সুধিছোঁ যে তই বহি পেলাই পেচাব কিয় কৰা, সি খালি এটা কথাই কয় বা তেখেতে কেৱল এটা কথাই কয়, আগৰ দিনত সেই চিষ্টেমটো চলি আহিছে, গতিকে সেই চিষ্টেমটোক লৈ পেলাই তেখেতে বহি পেলাই পেচাব কৰে। কিন্তু তাৰ অন্তৰালত কোনকেইটা পাই বা নাপাই আছে সেইকেইটা বস্তু তেখেতে মোক এনচাৰ দিব নোৱাৰিলে। মই যথেষ্টখিনি মানুহক সুধিছিলোঁ, এনচাৰ কাৰো হাতত নাই। শেষত মই কিতাপ পঢ়িলোঁ, সেনেকুৱা ৰিলেটেড কিতাপ কিছুমান কিনিলোঁ পঢ়িলোঁ আৰু নানা ধৰণৰ ইণ্টাৰনেটত ৰিচাৰ্চ কৰিলোঁ পেচাব কৰোঁতে কি নিয়ম মানি চলিব লাগে। গতিকে এই চাৰিটা গুৰুত্বপূৰ্ণ পইণ্ট মই পালোঁ, যোনকেইটা আমি যদি সকলোৱে যদি মানি চলোঁ না আমাৰ কিবা লোকচান আছে, একোতো আমাৰ লোকচান নাই, গতিকে আমি মানি চলাটো আমি ভাল। কাৰণ কিতাপ এখনত ইণ্টাৰনেটত বাৰু বাদ দিওঁ, ইণ্টাৰনেটত নানা ধৰণৰ কিছুমান
কেতিয়াবা ফলছ ইনফৰমেশ্যনো থাকে, কিন্তু কিতাপ এখনতো মার্কেটত এনেই লঞ্চ কৰিব নোৱাৰে। কিতাপখন লঞ্চ কৰাৰ আগতে যথেষ্টখিনি গৱেষণা কৰি পেলাই, ৰিচাৰ্চ কৰি পেলাইহে কিতাপ এখন বনোৱা যায়। গতিকে মই আজি ইউটিউবৰ যিখিনি ফ্ৰেণ্ড আছে, মই এই চাৰিটা নিয়ম, যি চাৰিটা নিয়ম ক'লোঁ, এই চাৰিটা নিয়ম আমি মানি চলিলে অলপমান আমাৰ কাৰণে ভাল, আৰু এনেইতো আৰু নেলেখাই, কিবা এটা হয়তো বৈজ্ঞানিক তত্ত্বতত্ত্বা এটাও থাকিব লাগে। চ' আমি আজিৰে পৰা এই চাৰিটা নিয়ম মানি চলি পেলাই প্ৰেচাব কৰিলে আমাৰতো একো লোকচান নাই, ইয়াত চাৰিটা নিয়ম মানি চলোঁ দিয়ক, ঠিক আছে? অ'কে দেন, তেতিয়াহ'লে ঠিক আছে। ভাবিছোঁ আজি ভিডিঅ'টোৰ পৰা আপোনালোকৰ সামান্য পৰিমাণে হ'লেও কিবা এটা হ'লেও চাগে নলেজ পাইছে। নলেজ মানে মই একচুৱেলি নলেজ দিব কাকো নোখোজোঁ, মই খালি এটা কথা কওঁ, আমি যিখিনি ইয়ংষ্টাৰ আছোঁ, ইয়ংষ্টাৰখিনিৰ মাজত এটা কোঅৰ্ডিনেশ্যন থাকিব লাগে। ইমান ধুনীয়া এখন প্লেটফৰ্ম ইউটিউবৰ জগতত, গতিকে নতুন এটা দিশৰ ওপৰত আমি আলোচনা কৰিম। আৰু মই আজিৰ পৰা আপোনালোকক ক'লোঁ, মই ৰেগুলাৰলি এটা এটা ভিডিঅ' একচুৱেলি আপলোড দিম বুলি বহুত দিনৰ পৰা ভাবি আছিলোঁ। এতিয়া মই এই ভিডিঅ'টো আপলোড কৰিব যাই আছোঁ এসপ্তাহমানৰ পিছত। গতিকে ৰেগুলাৰলি এটা ভিডিঅ' আপলোড দিলে কি হয়, ময়ো নতুন নতুন দিশৰ ওপৰত নলেজ গেইন কৰিবৰ কাৰণে সুযোগ পাওঁ আপোনালোকৰ কাৰণে। কাৰণ আপোনালোকৰ তাত মই ভিডিঅ' লৈ অনাৰ আগত ময়ো যথেষ্টখিনি ষ্টাডি কৰি ল'বলগীয়া হয়। গতিকে আজিলৈকে ইমানে, আৰু মই কালিৰ পৰা চেষ্টা কৰিম, মানে আজিৰ পৰা চেষ্টা কৰিম, আজি এইটো মই ভিডিঅ' আপলোড দিম, কালিৰ পৰা চেষ্টা কৰিম মই ৰেগুলাৰলি এটা এটা নতুন নতুন ভিডিঅ' মই লঞ্চ কৰিম এই ইউটিউবৰ বিশ্ব দৰবাৰত। গতিকে আজি যদি মোৰ ভিডিঅ'টো ভাল লাগিছে তেতিয়াহ'লে লাইক কৰিব, কমেণ্ট কৰিব, শ্বেয়াৰ কৰিব, আৰু শেষত যিটো ঋতুপন বৰ্মন বুলি যিটো ছাবস্ক্ৰাইব বটন আছে, সেই ছাবস্ক্ৰাইব বটনটো প্ৰেছ কৰিবৰ কাৰণে একেবাৰে নাপাহৰিব। কাৰণ মই কোনো থিয়ৰিটিকেল কথাৰ ওপৰত বেছ কৰি কথা কেতিয়াও নকওঁ, মই কথা বেছ কৰি কওঁ সদায় প্ৰেক্টিকেল বস্তুৰ ওপৰত। নতুন ভিডিঅ' আহি আছে, চাই থাকক, কেৱল ছাবস্ক্ৰাইব বটনটো প্ৰেছ কৰাৰ কাৰণে একেবাৰে নাপাহৰিব। অ'কে দেন, বাই বাই।